গোলাঘাট জেলা সাহিত্যসভাত শিক্ষাবিদ পুনৰাম বৰুৱা স্মৃতিচৰণৰ উন্মোচনৰ লগত সংগতি ৰাখি বিশেষ সম্বৰ্ধনা আৰু গ্ৰন্থ উন্মোচনী সভা। আনুষ্ঠানিকভাৱে স্মৃতিচৰণখনি উন্মোচন কৰে নিবন্ধকাৰ অজিত বৰুৱাদেৱে। ইয়াৰ পাছত সাহিত্যচাৰ্য ছৈয়দ আব্দুল মালিক ভৱনত এখনি গ্ৰন্থ উন্মোচনী সভা অনুষ্ঠিত হয়। গোলাঘাট জিলা সাহিত্য সভাৰ সভাপতি তফজুল হক বৰবৰাৰ সভাপতিত্বত সম্পাদক বন্তি বৰাই আঠৰা, অসম সাহিত্য সভাৰ উপ সমিতিৰ কবি সন্মিলনৰ প্ৰণৱজ্যোতি শইকীয়াৰ সম্পাদনাত 100 কবিৰ 100 কবিতা গ্ৰন্থ উন্মোচন কৰে নুমলীগড় তেল শোধনাগাৰ শাখাৰ সভাপতি হেমন্ত নাথে। সভাত জিলা সাহিত্য সভাৰ উপ সভাপতি গুণেন বৰা, নিবন্ধকাৰ ডক্টৰ অজিত বৰুৱা, প্ৰাক্তন অধ্যাপক দীনেশ গগৈ, জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পবিত্ৰ বৰপৰা, জ্যেষ্ঠ সাংবাদিক পৰিৱেশ কৰ্মী অপূৰ্ব বল্লভ গোস্বামী, গোলাঘাট প্ৰেছ ক্লাবৰ সভাপতি অধ্যাপক দেৱজিৎ ফুকন, নুৰুল চুলতান, জিনা বৰুৱা, পুণ্যেশ্বৰ পূজাৰী, পুনৰাম বৰুৱা, স্মৃতিচৰণ দত্তা পৰিয়ালবৰ্গৰ উপৰিও ভালে সংখ্যক সাহিত্য অনুৰাগী উপস্থিতিৰে নুমলীগড় শোধনাগাৰৰ উপ মহাপ্ৰবন্ধক হেমন্ত নাথক গোলাঘাট জিলা সাহিত্য সভাই বিশেষ সম্বৰ্ধনা জনোৱা পৰিলক্ষিত হয়। সভাত ভালেকেইজন ব্যক্তিয়ে জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি শিক্ষাবিদ প্ৰয়াত পুনৰাম বৰুৱাদেৱৰ অৱদানৰ বিষয়ে আলোকপাত কৰে। আমাৰ প্ৰথমতেই গোলাঘাট জিলা সাহিত্য সভাৰ সমূহ কৰ্মকৰ্তাক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। মই ইতিমধ্যে কৈছোঁ, মই কোনো বিশেষ ব্যক্তি নহয়, মই এজন সাধাৰণ ব্যক্তিয়ে। আৰু এই যে মোক সম্বৰ্ধনা আজি জনালে, তাৰ বাবে আপোনালোকৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ থাকিম। গোলাঘাট জিলা সাহিত্য সভাৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ থাকিম। আৰু যিগৰাকী পুণ্যাত্মাৰ সোঁৱৰণত আজি ইয়াত এখন তোৰণ স্থাপন কৰিলে পুনৰাম বৰুৱাদেৱ, সেই পুণ্যাত্মাগৰাকীক মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰি তেখেতক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু এই আপাহতে অসম সাহিত্য সভাৰ কবি সন্মিলনৰ বিগত বছৰত যি সন্মিলন অনুষ্ঠিত হৈছিলে নুমলীগড় শোধনাগাৰ শাখা সাহিত্য সভাৰ আতিথ্যত, তাত অসমৰ বিভিন্ন প্ৰান্তৰ 100 কবিৰ যি কবিতা পাঠ হৈছিল, সেই কবিতাখিনি আমি নুমলীগড় শোধনাগাৰ শাখা সাহিত্য সভাই পুথি আকাৰে সংকলন কৰি উলিয়াইছোঁ। আৰু আজি এই অনুষ্ঠানতে সেই সংকলনটি উন্মোচন কৰাৰ বাবে আমি গোলাঘাট জিলা সাহিত্য সভাক ধন্যবাদ জনাইছোঁ। আৰু আশা কৰোঁ এই সংকলনটিয়ে আমাৰ ভৱিষ্যতলৈ বিভিন্ন কবিসকলৰ এই 100 কবিতা একেলগে পোৱাত সহায় কৰিব আৰু আগলৈও ঠিক এনেকুৱা ধৰণৰ কাম কৰাৰ বাবে অনুপ্ৰেৰণা যোগাই যাব। মই পুনৰবাৰ গোলাঘাট জিলা সাহিত্য সভাৰ সমূহ কৰ্মকৰ্তা, বিষয়বলীয়া আৰু সদস্য আটাইকে নুমলীগড় শোধনাগাৰ শাখা সাহিত্য সভাৰ হৈ ধন্যবাদ জনাইছোঁ। গোলাঘাটৰ পৰা জয়ন্ত কুমাৰ গগৈৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয়ৰ কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।